হয়, যোৱা ৰাতি 12 মান বজাত যি ধুমুহাৰ সৃষ্টি হৈছিলে, ধুমুহাৰ লগতে যি ধৰণৰ প্ৰচণ্ডভাৱে শিলাবৃষ্টি হৈছিলে, এই শিলাবৃষ্টিৰ কাৰণে আমাৰ গৰৈমাৰী আৰু সোণতলী এলেকাসমূহত যি খেতিয়কসকলে যি ইৰি ধান লগতে শাক পাচলি ৰুইছিলে সেইবিলাকৰ যথেষ্ট পৰিমাণৰ ক্ষতি হৈছে। আৰু লগতে মানুহৰ যি ঘৰ দুৱাৰ ঘৰ বাৰী আছিলে সেই ঘৰ দুৱাৰৰ বহুত পৰিমাণৰ ক্ষতি হৈছে। আৰু আমাৰ গাঁৱৰ আমাৰ অঞ্চলৰ গৰৈমাৰী সোণতলী অঞ্চলৰ যে বিদ্যুতৰ সংযোগ পৰিপূৰ্ণভাৱে বিচ্ছিন্ন হৈ আছে। আৰু এই ক্ষেত্ৰত আমি এটাই ক'বলৈ খোজোঁ যে আমাৰ গৰৈমাৰী সোণতলী এলেকাখন হ'ল কৃষিজীৱী। ইয়াৰ মানুহে বিভিন্ন ধৰণৰ শাক পাচলি আদি ধৰণৰ খেতি কৰে। তো আমাৰ যোৱা ৰাতি শিলাবৃষ্টিৰ কাৰণে বহুত পৰিমাণৰ ক্ষতি হোৱাৰ কাৰণে আমাৰ গৰৈমাৰী আৰু সোণতলীৰ কৃষকসকলৰ মূৰে কপালে হাত দিবলগীয়া হৈছে। তো এই ক্ষেত্ৰত আমি চৰকাৰক এটা কথাই জনাওঁ যে আমাৰ যিসকল কৃষকৰ ক্ষতি সাধন হৈছে সিহঁতৰ কাৰণে কিবা অনুদান দিব বুলি আমি চৰকাৰলৈ অনুৰোধ থাকিল।